Hello viewers, welcome to Bhadra IAS Academy. APSC Prelims solar বেছি দিন নাই কি আপনারা গম পায়ে ওকে অলমোস্ট মা কব গলে মাজত মাত্ৰ আমাৰ 50 দিন মানহে বাকি আছে আৰু আমি এই বস্তুটো গম পাও যে কারেন্ট অ্যাফেয়ার্স আৰু লগতে স্কিমস বিলাক কিমান ইম্পৰ্টেন্ট হয় আমাৰ প্ৰিলিমছ এক্সামিনেশনৰ কাৰণে আৰু লাষ্ট ইয়াৰও তা আগৰ বছৰ স্কিমছৰ ওপৰত বহুত প্ৰশ্ন আহিছে তো হেতু কাৰণে আমি কি কৰিছো আমি ভাদ্ৰা IAS Academy ফালৰ পৰা আমি কি কৰিছো আমি স্কিমছৰ কাৰণে এটা সৰুকে এটা কোৰ্স লঞ্চ কৰিছো আৰু এই কোৰ্সটোত যিখিনি ইম্পৰ্টেন্ট স্কিমস থাকিব এই ইম্পৰ্টেন্ট স্কিমস বিলাকৰ ওপৰত আমি ক্লাसेস বিলাক দিম আৰু লগতে স্কিমস বিলাকৰ কম্পাইলেশন ফ্ৰী মানে দিয়া হ'ব আপোনালোকক ওকে আৰু এই যেটো কোৰ্স আছে নহয় গুটে ক্লাसेস বিলাক আৰু লগতে যেটো কম্পাইলেশন হ'ব মাত্ৰ 39 रुपीसত এটো আপোনালোকৰ কাৰণে अवेलेबल হ'ব একদম মিনিমাম এটা ফিস ৰাখা হৈছে ওকে যাতে প্ৰত্যেকটো ষ্টুডেন্ট বা প্ৰত্যেকটো যিখিনি এসপাইৰেন্ট আছে for this upcoming examination তেখেতসকলে এই কোৰ্সটো अवेलेबल তেখেতসকলে যাতে কোৰ্সটো লব পাৰে আমি হেতু কাৰণে একদম মিনিমাম এটা ফিস ৰাখা হৈছে ওকে এই কোৰ্সটো আমি যদি চাবলৈ যাও 22nd এপ্ৰিলৰ পৰা আমি কোৰ্সটো আৰম্ভ কৰিম ওকে 22nd এপ্ৰিলৰ পৰা আমাৰ এই কোৰ্সটো আমি আৰম্ভ কৰিম ওকে মানে এতিয়া বিহু যেতি আহি আছে আৰু বিহুৰ পিছতে আমি কোৰ্সটো আৰম্ভ কৰিম আৰু এই কোৰ্সটো অনলাইন মোডত অকল अवेलेबल থাকিব ইয়াৰ কোনো অফলাইন ক্লাसेस নাথাকিব অনলি অনলাইন মোডত अवेलेबल থাকিব ওকে আৰু মই আৰু অলপমান কৈ আছো ইয়াৰ ৰিগাৰ্ডিং ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় ওকে যদি আপোনালোকে চাবলৈ যায় এই যেটো কোৰ্স স্পেসিফিক্যালি ডিজাইন কৰা হৈছে এটো ডিজাইন কৰা হৈছে বেসিক্যালি ক'ব গলে আমাৰ APSC প্ৰিলিম যেটো আহি আছে 2025 ত এই APSC প্ৰিলিমছৰ কাৰণে ডিজাইন কৰা হৈছে ইয়াত কি কৰা হ'ব যিখিনি আমাৰ ইম্পৰ্টেন্ট স্কিমস আছে নহয় ইউনিয়ন গভৰ্নমেন্টৰ স্কিমস হক বা লগতে আসাম গভৰ্নমেন্টৰ যিখিনি স্কিমস আছে সেই স্কিমস বিলাক বহুত ভালদৰে কভাৰ কৰা হ'ব ওকে আৰু ক্লাसेस মই অলৰেডি কৈছো যে অনলাইন মোডত अवेलेबल থাকিব আৰু যিখিনি ইম্পৰ্টেন্ট স্কিমস আছে ওকে এই গুটে বিলাক ইম্পৰ্টেন্ট স্কিমছৰ আমি ইয়াত কভাৰেজ কৰিম আৰু লগতে স্কিমছৰ যিখিনি ইম্পৰ্টেন্ট স্কিম আছে নহয় তাৰে এটা কম্পাইলেশন প্ৰভাইড কৰা হ'ব ইন সফট কপি ফৰমেটত ওকে আৰু যদি কাবা কিবা ডাউট থাকে ৰিগাৰ্ডিং দ্য স্কিমস তেখেতসকলে হে ডাউট ক্লেৰিফিকেশন কৰিব পাৰিব আমাৰ যিখিনি ৰেসপেক্টিভ ফেকাল্টি আছে ওকে আমাৰ কেনেকুৱা আমি ডিজাইনটো কেনেকুৱা কৰিছো আমি বেলেগ বেলেগ মিনিষ্ট্ৰি লৈ লৈছো ওকে মিনিষ্ট্ৰি অফ এডুকেশ্যন মিনিষ্ট্ৰি অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেন্ট এনেকে বেলেগ বেলেগ মিনিষ্ট্ৰি লোৱা হৈছে আৰু আমাৰ ৰেসপেক্টিভ ফেকাল্টি সকলে এই মিনিষ্ট্ৰি বিলাকৰ আন্ডাৰ যিখিনি স্কিমস থাকিব এই স্কিমস বিলাক গুটেই বিলাক ভালদৰে ডিসকাশন কৰা হ'ব আৰু তাৰ ওপৰত এটা কম্পাইলেশন প্ৰভাইড কৰা হ'ব ওকে আৰু যদি মই চাবলৈ যাওঁ এতিয়া যদি আপোনালোকে ৰেজিষ্ট্ৰেচন কৰিব বিচাৰে আপোনালোকে এই নম্বৰটো ফোন কৰিব পাৰে আৰু ফোন কৰি পেলাই আপোনালোকে আপোনালোকৰ সিটটো বুক কৰিব পাৰে আৰু ফোন নম্বৰটো হৈছে স্ক্ৰিনত দেখা পাইছে 8638391721 ওকে থ্যাংক ইউ